প্রশ্ন নকবি মোক বেছি প্রশ্ন নকবি তো তই মোৰ জীৱন ধ্বংস কৰিছ তোৰ এদিন এনেকুৱা অৱস্থা হ'ব চাই থাক তই তোক মই এটা চৰ মৰা নাই তোক মই এটা বেয়াকে কোৱা নাই কিন্তু আজি কবলৈ তই মোক বাধ্য কৰালি হে লাজ নালাগিলে তোৰ কেৱল জান হা সংসাৰ ভাঙিলি মোৰ ল'ৰা বাপেকৰ মৰম বাপে বঞ্চিত কৰিলি হে বঞ্চিত কি কৈছে মামাই তোমাৰ লগত মাইনা তোমাৰ লগতে আছে তোমাৰ ফোনটো ৰিচিভ কৰিছ বুলি কৈছে এতিয়াতো মাইনাক তুমি কনফাৰেঞ্চত থৈ দিছা আরে মো বার্থডে দিনা কালি না পরশি মো বার্থডে আসলে ফোন করেছিলে বলে মই মাইনা কইছিল না তোমাক তারপর আর তুমি কালি সুদিছা ফোন কইছিলে মেসেজ কইছিলে মোক তো একো কোয়া নাই রাতিবা বার্থডে কইছিলে না তুমি এটা মাইনা ক্লায়েন্ট থই দিছা নাই না থা কেলে মিছা কথা কইছিলে তুমি মোক কথা না কবা না তুমি তা থই দিছা না মই গম পাইছো না তুমি কনফারেন্স কইছা বলে মাইনা মোক দম দিছে মইতো একো কোৱা নাই ন এইবিলাক সেইটো মই নাজানো কিয় দম দিছে তুমি নাই কোৱা তুমি কব লাগিছিলা তুমি একো নাই কোৱা আৰে মইতো গমেই নাপাওঁ মামাই ফোন মাৰিছে ফোন মাৰি মোক কৈছে এইটো কথা সঁচা মামাই যে কৰিছে সেইটো সঁচা দেই সেইখিনি কথা মানে উঠাই নিয়া কথা এইবিলাক মইতো নাজানো ন মোৰ লগত সেইদিনাখনি মই ইয়াত অকলে থাকো যোনে হ'লেও ভয় খাব তাৰপিছত সেই মানে এতিয়া যে তোমাৰ ফোনটো এতিয়া মাইনাই ৰিচিভ কৰিলা মাইনাটো তোমাৰ লগত আছে মোৰ ফোনটো মাইনাই কেনেকে ৰিচিভ কৰিব মাইনে ৰিচিভ কৰিছে কৈছে ন মোক মামাই এতিয়া তোমাক মামাই লগালে নহয় নহয় মামাই ফোন কৈছে মইনাই স্বৰ্ণালী লগত আছে বুলি কৈছে মই বোলো লগত আছে মোৰ কবলগীয়া নাই মই কৈছো মাইনাক মই এটা কথাই কৈছো শুনা নাই কোৱা মোক সেইবিলাক মই সুধিছো কি হল বুলি সুধিছো মোক একো কোৱা নাই নহয় মই শুনা ৰবা শুনা তুমি মোক ফোন কৰি থাকোঁতে আকৌ মাইনাই ফোন কৰিলে নাই মাইনাটো মোক কালিৰ পৰা ফোন কৰা নাই হা মই মাইনাক ফোনটো ৰিচিভ কৰিলো তাৰপিছত মাইনাই মোক দম দিছে স্বৰ্ণালী যদি কিবা হয় এতিয়াতো লাইনত আহি আছে মই জানো স্বৰ্ণালী যদি কিবা এটা হয় তোক চাই ল'বি মই কৈছে তোৰ ওপৰত কেছ দিম অমুক তামুক বকিছে আৰে মইতো তোমাৰ লগত ধুনীয়াকে কথা পাতিলো মই এতিয়া আজি গধূলি আজি মই কালি ৰাতিপুৱা ঘৰলে যাব ওলাইছিলো মইতো কালি তোমাক লগ কৰিম বুলি ক'লো মই আজি দিনটো তোমাক মেছেজ কৰিছো নে ফোন কৰিছো কোৱাচোন তুমি লগ নকৰো বুলি ক'লা অ তুমি লগ নকৰো বুলি ক'লা মই তোমাক জোৰ কৰা নাই সেইকাৰণে বা দে যি হ'ল হ'ল মই ফটোখিনি অকলে মাইনাক দিছো আৰু কাকো নাই দিয়া তুমি চাব পাৰা মোৰ মোবাইল কোনে বেলেগে পালে সেইটো কোৱা মোকে নাই দিয়া নাই কচম চে নাই দিয়া মই শুনো কচম খাই কৈছো মই অকলে মাইনাক ফটো খুন্দিছো ঘৰৰ মানুহেও পাইছে তোমাকহে দিছিলো মই নাই দিয়া তুমি তোমাক মই এনেকৈ কৈছে না মই মাইনাক দেখাম বুলি মাইনাক দেখাবলে শুনা মাইনাক দেখাবলে অ মই মাইনাক তুমি শুনা শুনা ৰবা তুমি কৈছা মাইনাক দেখাবা মইতো মাইনাক দেখাবলে মই লগত থাকিব লাগিব ন কাৰণ মাইনাৰ লগততো মই নাথাকো ন মাইনাৰ লগততো মই নাথাকো ঘৰৰ মানুহে নাই পোৱা কোনো মই ঘৰৰ মানুহক কৈছো মোৰ লগত ফটো আছে বুলি কৈছো সেইকাৰণে ঘৰৰ মানুহে এইবিলাক এনেই কৈছে মোৰ লগত আছে মই ফটো দেখিলো সেনেকে কৈছো মই সেনেকে কৈছো সেইকাৰণে ঘৰৰ মানুহে মানে ফটো দেখিলো বুলি কৈছে ঘৰৰ মানুহখিনিৰ কাৰণে কথাটো নতুন নেকি তাৰ লাইফত যে কোনোবা আছে এইটো কথা তুমি যে তুমি কেনেকুৱা এজনী ছোৱালী কোৱাচোন মোৰে ঘৰ ভাঙিলা মোকে প্ৰশ্ন কৰিছা তুমিতো ভাল ঘৰৰ ছোৱালী নহয় তুমি যিমানে যি কোৱা স্বৰ্ণালী এটা কথা তুমি মনত ৰাখিবা আজি মই যেনেকে কান্দিছো নহয় আজি মই যেনেকে কান্দিছো আজি মাইনাৰ কাৰণে মোৰ ল'ৰা তুমি বাপেকৰ পৰা আঁতৰাই দিছা মাইনাটো ল'ৰা কোনো পধ্যে নাপায় সেইটোতো মই নিদো মই মৰি গলো মই ল'ৰা নিদো এটা ল'ৰা মোক চুব নিদো তুমিতো এনেকুৱা এজনী ছোৱালী যি বাচ্ছা জন্ম নোহোৱা আগতে পেটত তুমি মাৰি দিছা হে
ভাল পোৱা সেইবিলাক, তোমাৰ ভাল পোৱা সেইবোৰ চিন তুমি থব লাগিছিলে, তোমাক তুমি যদি মাইনাক ভালে পোৱা হে তুমি বাচ্ছা নষ্ট কৰিছা, সেইটো তুমি সেইটো আৰু সেইকাৰণে মোক মানে এইবিলাকৰ মাজত নেটানিবা দেই, ঘৰ মোৰ তুমি ভাঙিছা গম পালানে, তোমাৰ ঘৰলৈ গৈ আছো মই, তোমাৰ মা ওচৰলৈ গৈ আছো মই, এতিয়া কাৰণ মই ফটো মই কাকো দিয়া নাছিলো, মই একো দিয়া নাছিলো, মই ফটো মই তোমাক সেইদিনাখনো কৈছো মই ফটো নাই দিয়া, মই নাই দিয়া, তুমি কোৱা তেন্তে চাওঁ বুলি কোৱা কোনে পাইছে, আৰে শুনা মই ফটো দিয়া হলে এইটো লগোৱালৈ নকৰো, মই কি প্ৰমাণ পালো মই তোমাক কেতিয়াও নেদেখো, এতিয়া মই সেইটো বিশ্বাস কৰিব নোৱাৰো, কৰিছিলো বিশ্বাস মই বাৰু, এইবোৰ মোৰ ভুল আছিলে বাৰু, একো নাই বিশ্বাস তুমিতো এনেকুৱা এজনী ছোৱালী নহয়, তোমাৰ ঠাইত যদি বেলেগ এখন চুইচাইড কৰি দিলে হলে, মোৰে ঘৰ ভাঙিলা, মোৰে মতা কাঢ়িলা, এতিয়া মোক দম দিব লাগিছা তুমি, হে কি বুলি ভাবিছা তুমি, তুমি নিজকে কি বুলি ভাবিছা, তুমি কি বুলি ভাবিছা নিজকে, নহয় নিজকে তুমি কি বুলি ভাবিছা, হে নহয় তুমি নিজকে কি বুলি ভাবিছা, মোৰে মতা পইচা লৈ মোৰে খালি, হে মোৰে ঘৰ ভাঙিলি, মোৰ ল'ৰা আজি বাপেকৰ পৰা মৰমৰ পৰা বঞ্চিত কৰিলি তই, মোৰে মতাই মোকে দম দিছে, মই মাইকী হৈ আজি মই তোৰ কাৰণে দম খাবলগীয়া হৈছে, হে তোৰ খজুতি উঠিছিলে, তই মোক ইমান দম দিবলৈ আহিছ, হা তোৰ মাৰক মই কৈ আছো তোৰ কথা, তই কি বুলি কৈছিলি, তোৰ মাৰক নকবলৈ কৈছিলি, চাই থাক মই কাইলৈ ঘৰলৈ গৈ আছো ৰাতিপুৱা, কাইলৈ ৰাতিপুৱা গৈ আছো, পৰহি গধূলি পাম, দেখিব নালাগে তইতো কেনেকুৱা ছোৱালী, তোৰ কেৰেক্টাৰলেছ কেনেকুৱা ফাল্টু ছোৱালী নহয়, তোক দেখিয়ে গম পোৱা যায়, যি বিয়া পতা মতা লাজ নেলাগিলে তোৰ, অকণমান নেভাবিলি তই, হে মোৰ ল'ৰাকিটা কি হব, দুটা ল'ৰা বাপেকৰ লগত লিলিমাই কৰিলি, লাজ নালাগিলে তোৰ, তোক মই এটা স্বৰ মৰা নাই, তোক মই এটা বেয়াকে কোৱা নাই, কিন্তু আজি কবলৈ তই মোক বাধ্য কৰালি, হে লাজ নালাগিলে তোৰ, অকণমান লাজ নালাগিলে, আজি মাইনে মোক কেলে দম দিবলৈ পাইছে, তোৰ পৰা দম দিছ মোক, হে কি কথা কব লাগিছ, কি কথা কব লাগিছ তই, তই কি কথা কব লাগিছ, প্ৰশ্ন নকৰিবি মোক বেছি, প্ৰশ্ন নকৰিবি, তই মোৰ জীৱন ধ্বংস কৰিছ, তোৰ এদিন এনেকুৱা অৱস্থা হব চাই থাক তই, তোৰ এদিন দৰ্জাখন কেলে খুলি আছ বাৰে বাৰে, তোৰ এদিন এনেকুৱা অৱস্থা হব নে সোণালী, তই চাই থাক মাইনে আজি মোক যেনেকে এৰিছে ন, তোৰ তোৰ দুগুণ হব, তোৰ যদি গৰ্ভত ল'ৰা হৈ আছে নহয়, তোৰ ল'ৰাটো চাবিটো কি হব, তোৰ তই চাই থাক সোণালী, আজি মই তোক অভিশাপ দিছো, মাইনে আজি মোৰ লগত যিখিনি কৰিছে, আজি মই যিখিনি কষ্ট পাইছো নহয়, তহঁতে দুটা এদিন পাবি, আজি মোক কি কৰিলো মই, কি কৰিলো মই, কি কৰিলো মই, তই দেখিছিলি মোক, তই দেখিছিলি নেকি মোক, সেইটো ক, তই দেখিছিলি মোক কি কৈছিলো, নাই দেখা, তই হোটেলত ফটোলৈকে মই দেখিলো, তই কি কথা কবলৈ আহিছ, তই কি কৈছিলি, মোৰ ভাল ঘৰ ছোৱালী, ভাল ঘৰ ছোৱালী, তোৰ মাৰে যদি ভাল হোৱা হলে, তোক চিধা ৰাস্তাটো দেখালে হলে, তোৰ মাৰক মই ফোন কৰি কৈছিলো, মোৰ খুৰী মোৰ ঘৰখন ভাঙিব নিদিব, আপোনাৰ ছোৱালীক আপুনি ভাল ল'ৰা এটা চাই বিয়া দি দিয়ক, তোৰ মাৰে কি কৰিলে, আজি এতিয়াতো মইনে কনফাৰেঞ্চত থৈ দিছ, মই এনেও জানো, সেইকাৰণে শুনক, মইনে আজি মোক এলোকে এইখিনি কৰিছে, একো নাই, কাৰণ মই তাক ভাল পাওঁ, কাৰণে আজি মই এইখিনি সহ্য কৰিলো, তহঁতৰ লাইফৰ পৰা মই মনে মনে আঁতৰি দিছিলো চুপচাপ, কাৰণ তোক মই সেইদিনা লগ কৰি তোৰ ফটোখিনি মই মাত্ৰ চাব বিচাৰিছো, মই সেইটো কথা কৈছো, কিন্তু মই ফটো কাকো দিয়া নাই, তই ক'ত পালি মই নাজানো, পিংকু এতিয়া সেইদিনাখনি গম পাই, পিংকু এতিয়া মোক ফটো খুজি আছে গোটেইখনে, কাকো মই ফটো দিয়া নাই, মই কৈছো মই এইবোৰ জ্বৰ লগা নাই মোক ফটো দি ফুৰিবলে, মই নিদিলো জাননে, কিন্তু এখন ফটো মই এইটো কাৰণে দিলো, তাত বিৰাজ আছে, বিৰাজ আৰু মইনা ফটোখনে দিছো মই, তই এতিয়া মইনা কনফাৰেঞ্চত সেইখনে দিছো, আৰু মোৰ মোবাইলত তই লাগিলে দৰকাৰ হলে মোৰ মোবাইলটো চাই ল'বি, মোৰ মোবাইলটো চাই ল'বি, মানে তইতো এনেকুৱা এজনী মানে কেৰেক্টাৰলেছ ছোৱালী নহয়, তইতো তোক কবলৈ তই মাইকীত কৈ চা, মানে তই এজনী মানে এনেকুৱা নিলজ্য কথা কৈছ, সেইদিনাখনি তহঁতি মোক দুটাই কনফাৰেঞ্চত থৈ কিনে, মই তেতিয়াই ভাবিলো তই কেনেকুৱা ভাল ঘৰৰ ছোৱালী, হে তই যদি ভালে হোৱা হলে তই সেইদিনাখনি মইনাৰ লগত কথা পাতিছ, মই সেইটো কথা কোৱা নাই, তহঁতি মোক দুটাই কনফাৰেঞ্চত কেলে থলি তহঁতি মোক, হে তহঁতি শুইছ, তহঁতৰ বাচ্ছা হৈছে কিবা হৈছে, মোক কেলে শুনোৱাইছ তহঁতি সেইবোৰ কথা, মইতো শুনিব বিচৰা নাই, হে মইতো সেইবোৰ শুনিব বিচৰা নাই, হে তই তোৰ ঠাইত হোৱা হ'লে যে মই চুইচাইড কৰিলো হ'লে, তই কিন্তু নমৰ, তই এজনী এনেকুৱা ছোৱালী নহয়, তই মাৰি তই মানুহক খুলিক খুলিক খাইছ, আজি মোৰ যি অৱস্থা কৰিছ না, মই এদিন চুইচাইড কৰিম, তই আৰু মইনা জেল ভাত জেলৰ ভাত খাবি, চাই থাক তহঁত, আৰু বেছি দিন নাই, মই ল'ৰাকো মাৰি দিম, মই নিজেও মৰি যাম, চাই ল, তহঁতি দুটা এইটোৱে বিচাৰি, তহঁতি দুটা এতিয়া লগত আছ মই জানো, হে কালি তহঁতি ৰাতি কিমান দেৰিলৈকে কথা পাতিছ মই সিমানো জানো, একো নাই সোণালী, তই কৰিব পাৰিছ কৰ, মই একো কোৱা নাই তোক, হে তই তোৰ দম আছে, তই লগ কৰিবি না, লগ কেলে নকৰিলি তই মোক, তই লগ কেলে নকৰিলি মোক, তোৰ দম আছে যদি, হে তই পলাইছ কেলে, তই পলাইছ কেলে, তই তোক যে মই কালি কলো মোৰ লগত, তোৰ লগত মই দুটা এইটো কথা সুধিবলৈ, এই কেছৰ কথা সুধিবলৈ মই তোক ফোন কৰিছিলো, তোক মই কলো মই দুটা কথা 5 মিনিটৰ কাৰণে তই লগ কৰ, তই পলালি কেলে, তই হে লগ কৰিব নোৱাৰ কেলে, এই বিয়া পতা মতাল জানো, হা সংসাৰ ভাঙিলি, মোৰ ল'ৰা বাপেকৰ মৰম বাপে বঞ্চিত কৰিলি, হে বঞ্চিত কৰিলি মোক, তোৰ মাৰ ওচৰত গৈ তোক মই তোৰ বাহাদুৰ চাৰিআলিত উলিয়াইছো, তহঁতৰ ফটো যিখিনি আছে ন, পষ্টাৰ মাৰিমগে মই এতিয়া চাই থাক তই, তাৰপিছত তই কি কৰিবি, হে তই গান গা, তোৰ তই গান গা, মই ফটো নাই দিয়া তোক দেই সোণালী,
মই ফটো নাই দিয়া। তোক গান গাবলে কোনে চান্স দিব? তোক তোক মই গান গাব দিব বুলি ভাবিছ নি তই? তোক মই নাই খুৱাই আছিলে, মই নাই ঘৰ বা মোৰ ভনীয়ে পৰা পইচা লৈছে 2 লাখ টকা, বাপেকৰ পৰা লৈছে, তোক আইফোন কিনি দিছে, মই নাই, মই নাজানো বুলি ভাবিছ? হে তই কি বুলি ভাবিছ তই? হে তই কি বুলি ভাবিছ তই? হে তই তই ইমান লাজ লাগে নহয়, এই কিনি দিছে, মইনো জানো এনেও ইউজ কৰিছ তই, এনেও জানো তই, হে তই কেনেকুৱা এজনী তই, তই তোৰ বিষয়ে, তোৰ বিষয়ে জানিবলে নহয় আৰু বাকী নাই স্বৰ্ণালী, দেই তই এটা কথা মনত ৰাখিবি, মোৰ ল'ৰাকেইটা আজি বাপেকৰ পৰা যেনেকে তই মৰম হবা, আজি ল'ৰাটোৱে মোক বিচাৰিছে, মই বাপেকক ভইচ কলিং ভইচ মেছেজ পঠিয়াবলগীয়া হৈছে, ল'ৰাটোৱে বিচাৰিছে দেউতাও দেউতাও কৈ কিনে, হে আজি তই মোৰ ল'ৰাকেইটাক মোৰ বাপেকক মোৰ পৰা উঠাইছ, মই সেইটো মানিছো, একো নাই, মোক বেয়া বুলি কৈছে মই নাই, কিবা কৈছে ছোৱালীজনী বেয়া পাওঁ দেই, মই তই এনেও বেয়া, কাৰণ ভাল ছোৱালী এটা কথা শুনি ল, তই বেয়া, তই বহুত, তই এজনী মানে এনেকুৱা তই বেয়া, তই দিছ, তই তই দিছ, তই তই গোটেই দেহা এটা এটা শুনি ল'বি, আজি যদি মই যদি সেই ৰাস্তাই যোৱা মানুহ এটাক যদি মোক কাপোৰ কৈ দিওঁ নহয়, সেই মানুহটো ৰখিব নোৱাৰে, গম পালি, তই আগ দিছ, তই আগ দিছ কাৰণে তোৰ ওচৰলৈ গৈছে, তই এজনী কেৰেক্টাৰ লাগে ছোৱালী, তোৰ চাৰ্টিফিকেট তোক গোটেইখনেই জানে তোৰ কথা, তোক থুই পেলাইছে তাত, তই তই দি তই সেই বাদ দে, তই তই মোৰ ল'ৰাকেইটা মৰমৰ পৰা ল'ৰা বাপেকৰ পৰা বঞ্চিত কৰিলি নহয়, তোক মই মাফ নকৰো, তোক মই মাফ নকৰো, হেই বাদ দে, তোৰ মাইকী মই হয়, তই মাইকী নহয়, গম পালি, আজি 16-17 বছৰ মইনাৰ লগত মই আছো, গম পালি নহয়, তই দুদিন আহি কেনে মোক দম নিদিবি, মানে মোক দম নিদিবি স্বৰ্ণালী, কৈ দিলো তোক মই লাষ্টত ফাষ্ট, মই কৈ দিলো, হে হে হব হব, তই দেখিছিলি নি 17 বছৰত 17 বছৰত মইনাই মোৰ লগত তোক কিমান বাৰ লগ পাইছে, তইতো কনফাৰেঞ্চত থৈ দিছ, মইনাক মই এনেও জানো, তোক মতাই মোক দম দিছে, এতিয়া একো নাই বাৰু, দমলে মই ভয় নকৰো, তোৰ লগত এতিয়াতো তোৰ লগত তোৰ ল'ৰাটো কাইলৈ বাপেক হব, মোৰ মতা আছিলে, মোৰ মতা আছিলে, এ এইবোৰ যে স্বৰ্ণালী, এইবোৰ তই এইবোৰ হেৰি কৰি কেনে লাভ নাই, গম পালি, তই নিজৰ জীৱন নিজে ধ্বংস কৰিছ, মই ফোন কৰা নাই তোক, গম পালি নহয়, তোক মই ফোন কৰা নাই, তই ফোন কেলৈ কৰিছিলো, মই কম নেকি তোক, তোৰ মতাই মোক দম দিছিলে, তোৰ মতাই মোক দম দিছিলে, এতিয়া তোৰ যিটো মইনা মতাৰে, হে এনেকুৱা তোক চৰিয়াব লাগে ন, কাপোৰ কানি খোলো সজতি ধৰ নহয়, তোৰ নিচিনা এজনী যে, তোৰ নিচিনা এজনী ঠিক, তই যে তই কেনেকুৱা কেৰেক্টাৰলেছ ছোৱালী নহয়, তই তোৰ এই মই কেৰেক্টাৰলেছ নহয়, চম্ভালি কথা কবি, চৰ্ণালী চৰিয়া গাল কোনে।